মূল দাবী এইটো সেপারেট স্টেট হয়, কারণ আমি জানো সেপারেট স্টেট নহওয়ালৈকে কোনো বিদেশী চুক্তিয়ে কোনো বিটিআর চুক্তিয়ে আমার সমস্যা সমাধান করব নোৱাৰে। আচ্ছা, বাঙালি পাৰ্টিকে আপোনালোকে আৰক্ষীয়ে যাবলৈ দিয়া নাই নেকি ওদালগুৰিলৈ? ওদালগুৰিলৈ আমি গৈ আছিলোঁ, ৰাস্তাৰে ৰখাই দিলে গোটেইখিনি। অকল ইয়াতেই নহয়, এই বাঙালি পাৰাত ৰখাইছে, গোৰেশ্বৰত ৰখাইছে, ইপিনে আমাৰ মংগলদৈৰ ফালে ৰখাইছে। অকল ইয়াতেই নহয়, বিভিন্ন জেগাত আমাৰ ৰাইজে সমৰ্থনকে ৰাইজে যোগদান কৰাৰ কাৰণে আহিছিল, তাত যোগদান কৰাৰ কথা আছিল আৰু তাক ছাকচেছ কৰাৰ কথা আছিল। কিন্তু তেওঁলোকে এনেভাৱে অন্যায়ভাৱে কৰা হ'ল, বিভিন্ন জেগাত, মানে একে ঠাইত ৰখা নাই, বিভিন্ন জেগাত তেওঁলোক ভাগ ভাগ কৰি এনে পিছৰিটোকে ৰখা হৈছে। যিটো কাম কৰা হৈছিল আগতেও, যেতিয়া বড়োসকল আন্দোলন কৰিছিল তেতিয়াও সেইটো কৰিছিল। সময়ত এই আন্দোলন কাৰ্য আছে আৰু নিশ্চয় এইটো নহয় যে আজি আমাক ইয়াৰ বাধা দি ৰাখিছে কাৰণে এই আন্দোলন শেষ হ'ল, সেইটো নহয়। বৰঞ্চ এই বাধাদানে আমাক পুনৰ আৰু বেছিকৈ আন্দোলনত জঁপিয়াই পৰাৰ কাৰণে বাধ্য কৰাইছে। ইয়াৰ পৰা চৰকাৰলৈ আপোনালোকে কি মেছেজ দিব বিচাৰিছে? আমি চৰকাৰক এইটোকে বাৰে বাৰে ক'ব বিচাৰিছোঁ, অসম চৰকাৰক নহয়, আমাৰতো অসম চৰকাৰৰ সম্পৰ্কই নাই, কাৰণ অসম চৰকাৰৰ সেই ক্ষমতাই নাই আমাক যে ছেপাৰেট ষ্টেট দিব। গতিকে তেওঁলোকৰো মানে মূৰ ঘুমাৰ দৰকাৰে নাছিল, ইয়াত অংশগ্ৰহণ কৰাৰ দৰকাৰে নাছিল। আমি বিচাৰিছোঁ ভাৰত চৰকাৰৰ ওচৰতে, ভাৰত চৰকাৰেহে ষ্টেট দিব পাৰিব আমাক, তেওঁলোকেতো দিব নোৱাৰে। বৰঞ্চ তেওঁলোকে আমাক ইয়াতে ৰিকমেণ্ড কৰিহে পঠাব লাগে, হয় তেওঁলোকৰ এই অধিকাৰ আছে, এই সমস্যাবিলাক আছে, তেওঁলোকক ছেপাৰেট ষ্টেট দিয়াৰ কাৰণে দিব পৰা যায়। সেইখিনি তেওঁলোকৰ মাত্ৰ কাম, কিন্তু বাকীখিনি সমস্ত কাম হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ। চেণ্ট্ৰেল গভৰ্ণমেণ্টে ষ্টেট দিব পাৰে, তেওঁলোকে দিব নোৱাৰে। আৰু তেওঁলোকে যদি বাধা দি ৰাখে আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে যদি কাইলৈ আজি ওদালগুৰিত মানে ছেপাৰেট বড়োলেণ্ড ষ্টেটৰ কাৰণে আহিছিলোঁ, ইয়াত সংগ্ৰাম কৰিবলৈ আহিছিলোঁ, কিন্তু অসম মানে আসাম চৰকাৰে আমাৰ এই যিটো কাৰ্যসূচী, এই কাৰ্যসূচী বাধা প্ৰদান কৰিছে, আমাক পাৰ্মিশ্যন দিয়া নহ'ল। আমাৰ বনচুৰ নেতৃবৰ্গই আমাক জনোৱা মতে আমাক পাৰ্মিশ্যন দিছিলে, পাৰ্মিশ্যন দিয়াৰ পিছতো এই পাৰ্মিশ্যনখিনি আকৌ উঠাই লোৱা হৈছে। আমি আচৰিত প্ৰকাশ কৰিছোঁ যে আমাৰ পাৰ্মিশ্যন কিয় উঠাই ল'লে। আমি ডেম'ক্ৰেটিক কাণ্ট্ৰিত, ডেম'ক্ৰেটিক দেশত, গণতন্ত্ৰ দেশত আমি নাগৰিক, এই গণতন্ত্ৰ দেশত নাগৰিক হিচাপে আমি আমাৰ অধিকাৰসমূহ আমি ক'বৰ কাৰণে, আমাৰ অধিকাৰসমূহক আমি সাব্যস্ত কৰিবৰ কাৰণে আমাৰ অধিকাৰ আছে। এই অধিকাৰটো আমাক আজি চৰকাৰে মানে খৰ্ব কৰি দিলে, এইটো খুব অন্যায় কৰাইছে। আৰু ইয়াৰ লগতে আমি চৰকাৰক সুখীও দিছোঁ যে আমাৰ এই যে আজি সংগ্ৰাম কাৰ্যসূচী আছিলে ছেপাৰেট ষ্টেটৰ বদলেন, এই কাৰ্যসূচীক যে তেওঁলোকে বাধা প্ৰদান কৰিলে, তেওঁলোকে হ'ব নিদিলে, এইটোৱে আমাৰ শেষ নহয়। এই সংগ্ৰামত এই যে বাধা প্ৰদান কৰিলে, এই বাধা প্ৰদান কৰাৰ যোগেদি আজি যিমান সংগ্ৰামী আমাৰ বন্ধু আছে, এই সংগ্ৰামী বন্ধুসকলৰ আজি স্পিৰিটটো বেছিকৈ হৈছে। আৰু এই সংগ্ৰামটো আৰু পিছলৈ গৈ গৈ এটা জংগী সংগ্ৰাম হৈ যাব, এইটো আসাম চৰকাৰে জনাটো উচিত।